Dear students of the Political Science Honors, second semester, today I'm going to discuss about the first paper, unit number 2, the equality. In this unit, I will discuss about the evolution and the meaning of equality. যে ছেকেণ্ড ছেমিষ্টাৰ ৰাজনৈতিক বিজ্ঞানৰ যিসমূহ মেজৰৰ ছাত্ৰ ছাত্ৰী আছে আজি আমি ডিছকাছ কৰিম যে সমতাৰ যি ক্ৰমবিকাশ আৰু যি অৰ্থ তাৰ বিষয়ে আলোচনা কৰিব ওলাইছোঁ। চ' ফাৰ্ষ্ট ওৱান ইজ দ্য এভলিউশ্যন অফ ইকুৱেলিটি। পোনপ্ৰথমতে আমি ইয়াৰ যি ক্ৰমবিকাশ, এই ধাৰণাৰ যি ক্ৰমবিকাশ সেই বিষয়ে আলোচনা কৰিম। চ' in the ancient period, the concept of the equality is not a recent origin. Okay, যি সমতাৰ ধাৰণা আছে ই কোনো এক কি যে নতুন ধাৰণা নহয়, ই এক পুৰণি ধাৰণা বুলিব পাৰি। বিকজ in the Greek philosophy, the thinkers like Plato, Aristotle, Pericles, Antiphon, Stoic are engaged with the concept of inequalities and the equality. যে যদি আমি গ্ৰীক ফিলচফিলৈ যাওঁ, তাত বিভিন্ন ধৰণৰ থিংকাৰ্ছৰ লিখনিৰ পৰা বা তেওঁলোকৰ ভাৱধাৰাৰ পৰা আমি এই ইকুৱেলিটি এণ্ড ইনইকুৱেলিটিছ অৰ্থাৎ সমতা আৰু অসমতাৰ যি ধাৰণা সেই বিষয়ে আমি গম পাওঁ। তাৰ ভিতৰত প্লেটো, এৰিষ্টটল, পেৰিচেলছ, এণ্টিফন, ষ্ট্ৰইক এনেসমূহ প্ৰধান হিচাপে ক'ব পাৰি। তাৰ লগতে দ্য এৰিষ্টটল ডিস্কভাৰ্ড ডেট ইনইকুৱেলিটিজ ৱাজ এ কজ অফ ৰেভিলিয়ন ইন মেনি ষ্টেট। অৰ্থাৎ যে এৰিষ্টটলে কৈছে যে ইনইকুৱেলিটিছ অৰ্থাৎ অসমতা কিহৰ কাৰণে হয়, যে ৰেভিলিয়ন ইন দ্য মেনি ষ্টেট অৰ্থাৎ যিকোনো এখন বা বিভিন্ন দেশত বিভিন্ন ধৰণৰ কি বিদ্ৰোহে দেখা দিয়ে, তেতিয়া ইনইকুৱেলিটিছ বা অসমতাই দেখা দিয়ে বুলি ক'ব পাৰি। Okay, so the Stoic philosophers give the idea of the universal brotherhood and a citizenship which was based on the natural laws and region and correspondence to the modern ideas of the equality. যিসমূহ ষ্ট্ৰইক ফিলচফাৰ্ছ আছিলে তেওঁলোকে বিশেষকৈ ইউনিভাৰ্চেল ব্ৰাদাৰহুড অৰ্থাৎ সাৰ্বজনীন ভাতৃত্ববোধ আৰু তাৰ লগতে চিটিজেনশ্বিপ অৰ্থাৎ নাগৰিকত্বৰ লগত সংগতি ৰাখি এই সমতাৰ ধাৰণাটোৰ বিষয়ে কথা কৈছিলে বা তেওঁলোকৰ মতামত আগবঢ়াইছিল, যিটো মডাৰ্ণ বা আধুনিক সময়ত এই ধাৰণাৰ ৰিলেটেড আছে আৰু যিসমূহ নেচাৰেল ল অৰ্থাৎ প্ৰাকৃতিক আইনৰ লগত জড়িত আছে। অ'কে, দে অপ'জ দ্য স্লেভাৰী এণ্ড প্লিডেড ফৰ দ্য নেচাৰেল ইকুৱেলিটি এমং মেন। অৰ্থাৎ তেওঁলোকে কি অপ'জ দ্য স্লেভাৰী, তেওঁলোকে স্লেভাৰী ছিষ্টেমটো অৰ্থাৎ দাস প্ৰথাটো মনা নাছিল বা তেওঁলোকে অপ'জ কৰিছিলে। আৰু তাৰ লগতে কিহৰ বাবে আপিল কৰিছিলে, যে নেচাৰেল ইকুৱেলিটি এমং মেন অৰ্থাৎ যে নেচাৰেল ইকুৱেলিটি যিটো প্ৰাকৃতিকভাৱে মানুহৰ যি সমতা আছে সেই বিষয়ে তেওঁলোকে বিভিন্ন ধৰণে দাবী কৰিছিল। অ'কে, আফটাৰ ডেট ইন দ্য মেডিয়েভেল পিৰিয়ড দ্য খ্ৰীষ্টানিটি ৰাইজ ভইচ ফৰ দ্য ইকুৱেলিটি বাট ইন দ্য নেম অফ গড। যে মধ্যভাগত যদি আমি চাওঁ যে এই ইকুৱেলিটি বা সমতাৰ ধাৰণাটো বিশেষকৈ কি যে খ্ৰীষ্টানসকলে বা বিভিন্ন ধৰ্ম প্ৰচাৰকসকলে এই সমতাৰ কথাটো কৈছিল, কিন্তু তাৰ আঁৰত আছিলে যে ইন দ্য নেম অফ গড, যে ভগৱানৰ চকুতহে সকলো সমান বুলি তেওঁলোকে কৰিছিলে। ইন দিছ টাইম দ্য ফিউডালিজিম ইমাৰ্জ এণ্ড ট্ৰিটেড ইনইকুৱেলিটি এমং মেন ইন দ্য ছ'চাইটি। এনে সময়তে কি ফিউডালিজিম অৰ্থাৎ সামন্ত প্ৰথা আৰু সামন্ত প্ৰথাৰ যি যুগ সেই সময়তে আমি দেখা পাম। আৰু তাৰ লগতে যে ইনইকুৱেলিটিছ অৰ্থাৎ অসমতাৰো দেখা দিছিলে এমং মেন ইন দ্য ছ'চাইটি। আৰু সমাজত এনেধৰণৰ সামন্ত প্ৰথাৰ দ্বাৰাই কি হৈছিলে, বিভিন্ন ধৰণৰ অসমতাই দেখা দিছিলে। Renaissance and Reformation played an important role for the concept of equality. যে ৰেনেছা অৰ্থাৎ নৱজাগৰণ আৰু যি সমাজ সংস্কাৰ বা সংস্কাৰসমূহ আছে তাৰ পৰা কি হৈছে যে ইকুৱেলিটিৰ ধাৰণাটো আহিছে বুলি ক'ব পাৰি। The Glorious Revolution in England 1688, the American Independence Declaration of Independence 1776, France Revolution 1789, they helped the cause of the equality. অৰ্থাৎ যে এনেবোৰ যিবোৰ আন্দোলন বা বিপ্লৱ আছে, এনেবোৰ বিপ্লৱ কিহৰ দ্বাৰা হৈছিলে, যে এই ইকুৱেলিটিৰ বা সমতাৰ কাৰণেই হৈছিলে।
ঠিক আছে But the concept of equality came into prominence with the French Revolution of the 1789 based on the concept of liberty, equality and fraternity. তাৰে ভিতৰত আমি ক'ব পাৰোঁ যে যি ফৰাচী বিপ্লৱ হৈছিলে 1789ত সেই ফৰাচী বিপ্লৱৰ প্ৰধান ভিত্তিটোৱে আছিলে যে লিবাৰ্টি অৰ্থাৎ স্বতন্ত্ৰতা, ইকুৱেলিটি অৰ্থাৎ সমতা আৰু ফ্ৰেটাৰ্নিটি অৰ্থাৎ ভাতৃত্ববোধ। গতিকে তেনেধৰণে কি হৈছিলে যে এই ধাৰণাটো মধ্যভাগত ইয়াৰ যি নৱজাগৰণ আৰু সংস্কাৰমূলক সময় আছিলে সেই সময়তে বিভিন্ন আলোড়ন বিভিন্ন বিপ্লৱৰ দ্বাৰাই এই ইকুৱেলিটিৰ বা সমতাৰ ধাৰণাটো আগবঢ়াইছিলে। And in the modern period, in the 19th century, a demand was made by the working class. During Industrial Revolution increased the demand for economic equality. যে এতিয়া যদি আধুনিক ক্ষেত্ৰত চাওঁ ইয়াৰ যিটো ধাৰণাৰ ক্ৰমবিকাশ সেই ক্ষেত্ৰত যদি আমি চাওঁ তেনেহ'লে আমি দেখা পাম যে 19 শতিকাত বিভিন্ন ধৰণৰ শ্ৰমিকে তেওঁলোকে আলোড়নৰ সৃষ্টি কৰিছিল। ডিউৰিং দ্য ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন ঔদ্যোগিক বিপ্লৱৰ সময়তো তেওঁলোকে কি কৰিছিলে যে অৰ্থনৈতিক সমতাৰ বাবে তেওঁলোকে আন্দোলন কৰিছিল। By the Karl Marx associated with the question on the economic equality with the evolution of private property and classless society. যে কাৰ্ল মাৰ্কছে কি কৰিছিলে যে তেওঁ বিশেষকৈ এই অৰ্থনৈতিক সমতাৰ লগত জড়িত আছিল আৰু সেই অৰ্থনৈতিক সমতা কেতিয়া আহিব বুলি কৈছে যেতিয়া দ্য এভলিউশ্যন অফ দ্য প্ৰাইভেট প্ৰপাৰ্টি যে যিসমূহ ব্যক্তিগত সম্পত্তি আছে সেইসমূহ নাকচ হ'ব বা নাইকিয়া হ'ব আৰু তাৰ লগতে ক্লাছলেছ ছ'চাইটি অৰ্থাৎ যি শ্ৰেণীবিহীন সমাজৰ সৃষ্টি হ'ব তেতিয়াহে অৰ্থনৈতিক সমতা আহিব বুলি তেওঁ কৈছে। অ'কে So in the 20th century, many revolutionary movement was emerged for equality. যে 20 শতিকাত কি হ'ল যে বিভিন্ন ধৰণৰ বৈপ্লৱিক আন্দোলনৰ বা আলোড়নৰ দ্বাৰাই এই ধাৰণাটো আগবাঢ়িছিল ক্ষমতাৰ ধাৰণাটো আগবাঢ়িছিল আৰু তাৰ লগতে দ্য নেশ্যনেল মুভমেণ্টছ ইমাৰ্জ এগেইনষ্ট দ্য ইম্পেৰিয়েলিজম ইন এছিয়া আফ্ৰিকা এণ্ড লেটিন আমেৰিকা যে যি জাতীয় সংগ্ৰামসমূহ আছে জাতীয় বিপ্লৱসমূহ আছে সেইসমূহ কাৰ এগেইনষ্টত আছিলে কাৰ বিপক্ষে আছিলে যে সাম্ৰাজ্যবাদৰ আৰু সেইসমূহ বিশেষকৈ এছিয়ান কাণ্ট্ৰিজবোৰ ঠিক আছে দক্ষিণ আফ্ৰিকা আৰু যি লেটিন আমেৰিকা আছে সেইসমূহ ঠাইতে সেইসমূহ দেশসমূহতে কি হৈছিলে এনেবোৰ আলোড়নৰ সৃষ্টি হৈছিল। After the Second World War, the movement for liberation of women demanded equality for women in all the spheres of the social life. দ্বিতীয় মহাসমৰৰ পিছতে কি হৈছিলে the movement for the liberation of the women demanded equality for women in all the spheres of the social life. যে সামাজিক জীৱনত বিভিন্ন ক্ষেত্ৰত সকলো ক্ষেত্ৰত ওমেনৰ যে স্বতন্ত্ৰতাটো থাকিব লাগে মহিলাৰ যে স্বতন্ত্ৰতাটো থাকিব লাগে তাৰ বিষয়ে বিভিন্ন ধৰণৰ আন্দোলন হৈছিল দ্বিতীয় মহাসমৰৰ পিছতেই। অ'কে চ' even the most glorious battle for the economic equality were won in the Soviet Union and the Communist China during the present day. যদি আমি এক্সাম্পল হিচাপে লওঁ সেই সময়ত যে যুদ্ধত জয় হোৱা কিছুমান দেশ যেনে ছ'ভিয়েট ইউনিয়ন চাইনা এনেবোৰ যি দেশ আছে সেইসমূহে কিহৰ কাৰণে যে অৰ্থনৈতিক ইকুৱেলিটি অৰ্থাৎ অৰ্থনৈতিক সমতাৰ বাবে কি হৈছিলে যে যুদ্ধ কৰিছিল আৰু সেইবাবে তেওঁলোকে জয় হৈছিল। গতিকে এনে কিছুমান মুভমেণ্ট হওক বা বিভিন্ন থিংকাৰ্ছ হওক এনে কথাৰ পৰা আমি গম পাওঁ যে ইকুৱেলিটিৰ যিটো ধাৰণা অৰ্থাৎ সমতাৰ ধাৰণাটো বৰ্তমান সময়ৰে নহয় ই অলমষ্ট 2 শতিকাৰ পৰাই আৰম্ভ হৈছে বুলি ক'ব পাৰোঁ ফ্ৰম দ্য এনচিয়েণ্ট পিৰিয়ড
in the 2nd century, and the philosophers like Plato, Aristotle, okay, যে বিভিন্ন তেওঁলোকৰ লিখনিৰ দ্বাৰা তেওঁলোকৰ চিন্তাধাৰাৰ পৰা এনেবোৰ ইকুৱেলিটিজ পোনপ্ৰথমতে ইনইকুৱেলিটিজৰ কথা কৈছিল, অৰ্থাৎ অসমতাৰ কথা কৈছিলে, আৰু তাৰ পিছতে অসমতাখিনি দূৰ কৰিবলৈ সমতাৰ ধাৰণাটোৰ আগবঢ়াইছিলে, ঠিক আছে। দেন the meaning of the equality, যে ইয়াৰ অৰ্থনো কেনেকুৱা আমি আলোচনা কৰোঁ। The idea of the equality is fundamentally a leveling process, যে idea of equality is fundamentally a leveling process, ই এটা হৈছে যে মৌলিকভাৱে ই সমান্তৰাল এটা প্ৰক্ৰিয়া বুলি ক'ব পাৰি। মৌলিকভাৱে যে আমি সমতা বুলিলে সকলো ক্ষেত্ৰত সমানটোৱে বুজিব লাগিব, ঠিক আছে। ইজ এ ফাণ্ডামেণ্টেলি লেভেলিং প্ৰচেছ। ইকুৱেলিটি মিনছ দ্য এবচেঞ্চ অফ অল আননেচাৰেল আনজাষ্ট ইনইকুৱেলিটিজ, যে সমতা মানে আমি এইটো বুজিব লাগিব যে য'ত অপ্ৰাকৃতিকভাৱে আৰু অন্যায়ভাৱে য'ত অসমতাই দেখা দিছে সেইসমূহ নাইকিয়া কৰাকে আমি ইকুৱেলিটি বা সমতা বুলিব আমি পাৰোঁ। অ'কে, দ্য ইকুৱেলিটি ৰিয়েলি মিন দ্য ইকুৱেল অপৰচুনিটি ফৰ দ্য ডেভেলপমেণ্ট, যে ইকুৱেল সমান সা সুযোগ সুবিধা। অ'কে, the government should provide it, the state should provide it the equal opportunities for the for his or her citizens, যে নাগৰিকৰ ক্ষেত্ৰতে হওক বা এজন ব্যক্তিৰ ক্ষেত্ৰতে হওক সকলোৱে কি সমান সা সুযোগ সুবিধা পাব লাগিব, আৰু তেতিয়াহে তেওঁলোকে ডেভেলপ অৰ্থাৎ উন্নয়ন কৰিব পাৰিব। অ'কে, so equality means equal rights for all the people and the abolition of all the social rights and privilege by Barker, যে বাৰ্কাৰে এনে ক্ষেত্ৰত কৈছে ইকুৱেলিটি মিনছ যে সমতা মানে হৈছে ইকুৱেল ৰাইটছ, যে সম অধিকাৰ ফৰ অল দ্য পিপল, যে সাধাৰণ মানুহৰ কাৰণে যি অধিকাৰসমূহ আছে সেইসমূহ সমভাৱে পাব লাগিব, এণ্ড এবলিউশ্যন অফ দ্য অল স্পেচিয়েল ৰাইটছ এণ্ড প্ৰিভিলেজ, আৰু যিসমূহ বিশেষভাৱে সা সুযোগ সুবিধা পায় অধিকাৰ পায় সেইসমূহ নাকচ কৰিব লাগিব, এবলিউচ কৰিব লাগিব। অ'কে, তেতিয়াহে ইকুৱেলিটিৰ কথাটোত আহিব। Then the demand for equality arises in a situation where where inequality exists. Okay, so এইটো এটা gap হৈছে, এইটো actually inequality হয়। The demand for equality arises in a situation where inequality exists, যে ইয়াত কথাটো কৈছে যে সমতা তেতিয়াহে আহিব যেতিয়া কি যে ইনইকুৱেলিটি থাকিব, অৰ্থাৎ অসমতাই দেখা দিব। অৰ্থাৎ ইয়াৰ অৰ্থটো হৈছে যে অসমতাসমূহ থাকিলে সমতাৰ চাহিদাটো বৃদ্ধি হ'ব বা সমতাৰ কথাটো আহি পৰিব। অ'কে, দ্য পিপুল complain against inequality only when it is thought to be the unjust, যে ইনইকুৱেল অৰ্থাৎ যে বেআইনীভাৱে বা অন্যায়ভাৱে যিসমূহ অসমতাই বিৰাজ কৰিব, যেতিয়া অসমতা আহি পৰিব তেতিয়াই যি ব্যক্তি আছে বা নাগৰিকসমূহে বা জনসাধাৰণে তেতিয়াই কি কৰিব যে ন্যায়ভাৱে তেওঁলোকে সমতাৰ কথা ক'ব বা সমতাৰ কথাৰ বাবে তেওঁলোকে আন্দোলন কৰিব। অ'কে, দ্য ৰুছো ডিফাইন two types of inequalities in the exist in the social life, যে ৰুছোৱে আকৌ এই ক্ষেত্ৰত সামাজিক জীৱনত দুটা অসমতাৰ কথা কৈছে, যে প্ৰথমটো হৈছে নেচাৰেল inequalities and another one is the conventional. Natural inequalities অৰ্থাৎ যে প্ৰাকৃতিক যি অসমতা আছে they are based on natural inequalities are based on body, color, okay, sex, etc. যে আমি প্ৰাকৃতিকভাৱে যি অসমতা আমি দেখিছোঁ সেইসমূহ বিশেষকৈ কিহত পাওঁ, আমি আমাৰ শাৰীৰিক দিশত, মানসিক দিশত, আমি আমাৰ বৰণৰ ক্ষেত্ৰত, আমি আমাৰ লিংগৰ ক্ষেত্ৰত তেনেধৰণৰ আমাৰ ইনইকুৱেলিটিছবোৰ আছে। আৰু তাৰ লগতে দ্য কনভেনশ্যনেল ইনইকুৱেলিটিজ, দ্য কনভেনশ্যনেল ইনইকুৱেলিটিজ আৰ দ'জ হু গট স্পেচিয়েল প্ৰিভিলেজ এণ্ড ইনষ্টেড অফ আদাৰ, অৰ্থাৎ যে যদিও যিবিলাক ৰীতি নীতি অসমতা আছে, অৰ্থাৎ পাৰম্পৰিকভাৱে অসমতা আছে, অৰ্থাৎ যে এটা শ্ৰেণীয়ে ভালভাৱে পাইছে, সমান সা সুযোগ সুবিধা পাইছে, কিন্তু আন এটা শ্ৰেণীয়ে পোৱা নাই, গতিকে তেনে ক্ষেত্ৰত ইনইকুৱেলিটিছ আহিব পাৰে। গতিকে এই বিশেষ আলোচনাৰ দ্বাৰা আমি গম পাওঁ যে ইকুৱেলিটি অৰ্থাৎ সমতা হৈছে এটা কি সমান্তৰাল ধাৰণা, য'ত অসমতা থাকিব তাত সমতাৰ কথা আহিব,
আৰু সমতা মানে হৈছে যে সকলোৱে সমান সা সুযোগ সুবিধা পোৱা আৰু তাত কোনো ধৰণৰ বৈষম্যতা শাৰীৰিকভাৱে হওক মানসিকভাৱে হওক যিকোনো ক্ষেত্ৰত তাত কোনো ধৰণৰ কি হ'ব নালাগিব অসমতা থাকিব নালাগিব আৰু তাৰ লগতে এটা কথা ক'ব পাৰি যে যিসমূহ স্পেচিয়েল প্ৰভিজনছ বা প্ৰিভিলেজেছ আছে অৰ্থাৎ বিশেষ সা সুযোগ সুবিধা আছে সেইসমূহ আঁতৰ কৰিব লাগিব বা নাকচ কৰিব লাগিব তেতিয়াহে সমাজত সমতাই দেখা দিব বুলিব পাৰি গতিকে এইখিনি হৈছে দিজ আৰ চাম অফ দ্য বেচিক আইডিয়া about the evolution and the meaning of equality.